নমস্কার, মই দীপক শইকীয়াই আপোনালোক সকলোকে আজিৰ এই 509ৰ পাঠসূচীলৈ সাদৰ সম্ভাষণ জনাইছোঁ। আজি আমি 509ৰ অৰ্থাৎ 5খনৰ পাঠসূচীৰ খণ্ড 1 গুড 1ৰ অন্তৰ্গত এটি বিশেষ বিষয়, খুবেই প্ৰয়োজনীয় বিষয়, খুবেই সুন্দৰ বিষয়, সমাজ বিজ্ঞানৰ অবয়বৰ ওপৰত আমি আজি এক আলোচনা কৰিম। আশা কৰিছোঁ আপোনালোক সকলোৱে এই পাঠসূচীৰ দ্বাৰা, আজি আমাৰ এই কাৰ্যাৱলীৰ দ্বাৰা লাভান্বিত হ'ব। আহক আমি আগবাঢ়ি যাওঁ। সমাজ বিজ্ঞানৰ অবয়ব, এই বিষয়টি চৰ্চালৈ যোৱাৰ আগতেই আমি খন্তেক ভাবি যদি চাওঁ আচলতে সমাজ বিজ্ঞান কি, আমি জানিলেতো খুবেই প্ৰয়োজন সমাজ বিজ্ঞান কি। সমাজ বিজ্ঞান হৈছে আমি যিখন সমাজত আজি জীয়াই আছোঁ, যিখন সমাজৰ আমি বতাহ পানী খাই বিভিন্ন ব্যক্তিৰ লগত থাকি বিভিন্ন ভাষা সংস্কৃতিৰ সংমিশ্ৰণৰ দ্বাৰা আগবাঢ়ি গৈছোঁ, সেই সমাজখনক কেনেদৰে চলিছে, সেই সমাজখনৰ বিভিন্ন বস্তুৰ ইটোৰ লগত সিটোৰ কেনেদৰে সম্পৰ্ক আছে, সম্বন্ধ আছে, এই সম্বন্ধখিনিক যেতিয়া আমি পুংখানুপুংখভাৱে খুব সুন্দৰভাৱে বিশ্লেষণ কৰোঁ, অধ্যয়ন কৰোঁ, তাকেই আমি সমাজ বিজ্ঞান বুলি ক'ব পাৰোঁ। অৰ্থাৎ এই বিজ্ঞানত আমি সমাজখনক এক বৈজ্ঞানিক দৃষ্টিভংগীৰে চাওঁ। যেতিয়া আমি পঞ্চম শ্ৰেণী বা ষষ্ঠ শ্ৰেণী বা সপ্তম শ্ৰেণী এইসমূহ শ্ৰেণীত যেতিয়া আমি সমাজ বিজ্ঞান পাঠটিৰ অৱধাৰণা কৰিছোঁ, নিশ্চয়কৈ আমাৰ এই পাঠ্যসূচীত সেইসমূহ আমাৰ সমাজৰ বিভিন্ন প্ৰয়োজনীয় বিষয়সমূহ ইয়াত সুমুৱাই দিয়া হৈছে, সমানে ভাগ কৰি লোৱা হৈছে। এই সময়সমূহৰ ওপৰতেই সমাজ বিজ্ঞানে অধ্যয়ন কৰে আৰু আমি ছাত্ৰ ছাত্ৰীসকল তথা শিক্ষকসকলেও ইয়াৰ ওপৰত অধ্যয়ন কৰোঁ। এতিয়া আমি চাওঁচোন আহক, সমাজ বিজ্ঞান সেই বিষয়টিৰ যি এক বৃহৎ বিষয়, এই বিষয়টিৰ ভিতৰত কোনখিনি কথা আহে, অৰ্থাৎ সমাজ বিজ্ঞানৰ অৱয়বখিনি কি আমি জানি লওঁ। আচলতে সমাজ বিজ্ঞানৰ ভিতৰৰ জ্ঞানখিনি কোনখিনি, জ্ঞান বুলি কোৱাৰ লগে লগে জ্ঞান এক বহল পৰিসৰ, যাৰ হয়তো আমি আৰম্ভণি আছে বুলি ক'ব পাৰোঁ, কিন্তু তাৰ শেষ আছে বুলি আমি কেতিয়াও ক'ব নোৱাৰোঁ। জ্ঞান হৈছে এককীয় ধাৰণা। এককীয় ধাৰণা বুলি আমি এইকাৰণে কৈছোঁ কাৰণ জ্ঞানক আমি ভাগ ভাগ কৰিব নোৱাৰোঁ, জ্ঞানক আমি বেলেগ বেলেগ বিষয় হিচাপে ভাগ কৰিব নোৱাৰোঁ, ইয়াক আমি বহল ভিত্তিত শ্ৰেণী বিভাজন কৰি ল'ব পাৰোঁ। আমি শ্ৰেণী বিভাজন এইকাৰণেই কৰিব লাগিব কাৰণ যিকোনো এটি বিষয়ৰ ওপৰত জ্ঞানখিনিৰ অধ্যয়ন কৰিবলৈ আমি তাক ভাগ ভাগ কৰি যিহেতু আমি ল'ব নোৱাৰোঁ, গতিকে আমি তাক শ্ৰেণী বিভাজন কৰি লওঁ। শ্ৰেণী বিভাজন আমি কি ধৰণেৰে কৰোঁ, তাৰো কিছুমান সুনিৰ্দিষ্ট প্ৰথা আছে। আহকচোন আমি চাওঁ কেনেধৰণৰ কথা। সেই শ্ৰেণী বিভাজন কৰাৰ আগতে আমি চাব লাগিব আমি লাভ কৰা, আহৰণ কৰা সেই জ্ঞানখিনিৰ ক্ষেত্ৰখিনি কোনখিনি। আমি ধৰি লৈছোঁ কোনোবা এজন ব্যক্তি ধনুৰ্বিদ্যাত পাকৈত, গতিকে তেখেতৰ জ্ঞানৰ ক্ষেত্ৰখিনি হ'ব সেই ধনুৰ্বিদ্যা। কিন্তু ধনুৰ্বিদ্যাৰ লগত বহুতখিনি কথা জড়িত হৈ থাকে, যেনেধৰণে ধেনুখন কেনেকৈ বনোৱা হৈছে, ধেনুখন কোনে বনাইছে, বা সেই ধনুখন কেনেধৰণে চলাব লাগে, তাৰ নিৰ্দিষ্ট কিছুমান সুনিৰ্দিষ্ট কিছুমান জ্ঞান থাকে। এতিয়া আমি চাওঁ এই সমাজ বিজ্ঞানৰ যি বিভিন্ন বিষয়সমূহ আছে, অধ্যয়ন ক্ষেত্ৰসমূহ আছে, সেই অধ্যয়ন ক্ষেত্ৰ কোনখিনি আমি প্ৰথমেই চাই লওঁ। সমাজ বিজ্ঞানৰ অধ্যয়নৰ ক্ষেত্ৰ কোনখিনি আমি যদি প্ৰথমেই চাওঁ, সমাজ বিজ্ঞানৰ অধ্যয়নৰ ক্ষেত্ৰখিনি আমি দেখা পাম ভৌতিক বিজ্ঞান, গাণিতিক বিজ্ঞান, জৈৱ বিজ্ঞান, সমাজ বিজ্ঞান, ভাষা বিজ্ঞান ইত্যাদি। আমি প্ৰথমেই চাওঁ ভৌতিক বিজ্ঞান অধ্যয়নৰ ক্ষেত্ৰখিনি কোনখিনি। ভৌতিক বিজ্ঞানৰ অধ্যয়নৰ ক্ষেত্ৰখিনিসমূহ হ'ল পদাৰ্থ বিজ্ঞান, ৰাসায়ন বিজ্ঞান আৰু ভূবিজ্ঞান। আমি পুনৰবাৰ কৈছোঁ, ভৌতিক বিজ্ঞানৰ ক্ষেত্ৰৰ যিসমূহ বিষয় সেই বিষয়সমূহ হৈছে, অৰ্থাৎ অধ্যয়নৰ বিষয়সমূহ হৈছে পদাৰ্থ বিজ্ঞান, ৰসায়ন বিজ্ঞান আৰু ভূবিজ্ঞান। আমি আগবাঢ়োঁ গাণিতিক বিজ্ঞান,
যি বিজ্ঞানৰ অবিহনে আমি যেন এখোজো আগবাঢ়ি যাব নোৱাৰোঁ। কোনো এটা কাম আমি সময়মতে কৰিব নোৱাৰোঁ, নিৰ্দিষ্ট সময়মতে কৰিবৰ বাবে কিমান দূৰ যাব লাগিব, এইসমূহখিনি কথা সোমাই থাকে গাণিতিক বিজ্ঞানৰ ভিতৰত। গাণিতিক বিজ্ঞান বুলি কোৱাৰ লগে লগে সোমাই আহে বীজগণিত, অংকগণিত, জ্যামিতি আৰু জোখমাখ। আমি আগবাঢ়োঁ জৈৱবিজ্ঞান। জৈৱবিজ্ঞান বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ আহে আমাৰ চাৰিওফালে থকা জীৱ জগতখন, য'ত থাকে বনস্পতি বিজ্ঞান অৰ্থাৎ আমাৰ গছ গছনি ইত্যাদি, প্ৰাণীবিজ্ঞান একেবাৰে সূক্ষ্মৰ পৰা, সূক্ষ্ম প্ৰাণীৰ পৰা আৰম্ভ কৰি বৃহৎ আকাৰৰ প্ৰাণীলৈ যি অধ্যয়ন ক্ষেত্ৰ হয় সেয়া। ইয়াৰ পিছতে আহে জৈৱ প্ৰৌদ্যোগিকী বিজ্ঞান, আকৌ আহে অণুজীৱ বিজ্ঞান। আমি অণুজীৱ বিজ্ঞান বুলি এইকাৰণে কৈ যাওঁ, সূক্ষ্ম বিজ্ঞান বুলিও আমি ক'ব পাৰোঁ। তাৰ পাছতেই আমাৰ আহে সমাজ বিজ্ঞান, যিখন সমাজত আমি বসবাস কৰিছোঁ সেই সমাজখনৰ ভিতৰৰ যি বিজ্ঞান, যি অধ্যয়ন ক্ষেত্ৰ সেয়া অধ্যয়ন। সেই সমাজ অধ্যয়ন বিজ্ঞান যি আমি অধ্যয়ন কৰোঁ তাৰ ক্ষেত্ৰখন এনেধৰণৰ ইতিহাস, অৰ্থনীতি বিজ্ঞান, ৰাজনীতি বিজ্ঞান, মনোবিজ্ঞান ইত্যাদি। এই ইতিহাস, অৰ্থনীতি, ৰাজনীতি, মনোবিজ্ঞান ইয়াৰ যি ক্ষেত্ৰ, এই ক্ষেত্ৰখিনিকেই আমি সমাজ বিজ্ঞানৰ ক্ষেত্ৰ হিচাপে লওঁ। অকণমান যদি আমি আগবাঢ়ি যাওঁ, আমি জন্মৰ পৰা মৃত্যুৰ সময়লৈকে যি ভাষা প্ৰচলন কৰোঁ, যি মুখেৰে কথা কওঁ, আমাৰ মনৰ ভাৱ প্ৰকাশ কৰোঁ, সেইখিনি আহে আমাৰ ভাষা বিজ্ঞানৰ ভিতৰত। ভাষা বিজ্ঞান বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ আহে সাহিত্যৰ কথা, ব্যাকৰণৰ কথা, কোনো এটি ভাষা শুদ্ধকৈ ক'বলৈ, লিখিবলৈ বাবে আমাক ব্যাকৰণৰ প্ৰয়োজন। অৰ্থাৎ কোনো এটি ভাষা শুদ্ধকৈ ক'বলৈ আৰু লিখিবলৈ আমাৰ যিখিনি নিয়মৰ প্ৰয়োজন, সেই নিয়মখিনি লিখিত যিখন কিতাপ বা পুথি সেইখনকে আমি ব্যাকৰণ বুলি কওঁ, আৰু তাৰ নিয়মাৱলীখিনিকে আমি ব্যাকৰণিক নিয়মাৱলী বুলি কওঁ। ইয়াৰ পাছতে আহে বিভিন্ন ধৰণৰ নাটক, উপন্যাস, কবিতা, গল্প, চুটি গল্প ইত্যাদি ইত্যাদি। আমি ইতিমধ্যে গম পালোঁ আমাৰ অধ্যয়ন ক্ষেত্ৰখনি। এইবাৰ আমি অধ্যয়ন ক্ষেত্ৰৰ পৰা আগবাঢ়ি যাওঁ। এই যেতিয়া আমি অধ্যয়ন ক্ষেত্ৰখিনিক অধ্যয়ন কৰিম, আমি বিভিন্ন শাখালৈ পৰিৱৰ্তিত কৰিব লাগিব, বিভিন্ন শাখালৈ যাব লাগিব। এতিয়া কথা হ'ল, এই শাখাসমূহৰ বিশেষ কিছুমান প্ৰকৃতি আছে, প্ৰত্যেক প্ৰকৃতিৰে কিছুমান বৈশিষ্ট্য আছে। আৰু এই শাখা অধ্যয়নৰ ক্ষেত্ৰত যি বিশেষ বৈশিষ্ট্যসমূহ আছে, ইয়াৰ ভিতৰত তিনিটা অতিকৈ গুৰুত্বপূৰ্ণ আছে। সেই তিনিটা আমি এনেধৰণে চাব পাৰোঁ। কোনো এটা বিষয়ৰ শাখা অধ্যয়ন ক্ষেত্ৰ হ'বলৈ কেইটামান বৈশিষ্ট্য থাকিব লাগে। সেইকেইটা হ'ল, এক, অধ্যয়ন ক্ষেত্ৰ হ'বলৈ কেইবাটাও বিশেষ বিষয়ৰ প্ৰয়োজন। বিশেষ অধ্যয়ন ক্ষেত্ৰৰ বিষয়সমূহৰ মাজত এক কাৰ্যকৰী সম্বন্ধ তথা পাৰ্থক্য থাকে। বিভিন্ন অধ্যয়ন ক্ষেত্ৰৰ আৰু ক্ষেত্ৰৰ বিভিন্ন বিষয়সমূহৰ মাজতো এক কাৰ্যকৰী সম্পৰ্ক আৰু পাৰ্থক্য থাকে। আমি পুনৰবাৰ কৈছোঁ, বৈশিষ্ট্যসমূহৰ প্ৰথমটো বৈশিষ্ট্য হৈছে অধ্যয়ন ক্ষেত্ৰ হ'বলৈ কেইবাটাও বিশেষ বিষয়ৰ প্ৰয়োজন। দ্বিতীয়টি হৈছে বিশেষ অধ্যয়ন ক্ষেত্ৰৰ বিষয়সমূহৰ মাজত এক কাৰ্যকৰী সম্বন্ধ বা পাৰ্থক্য থাকে। তৃতীয়তে, বিভিন্ন অধ্যয়ন ক্ষেত্ৰৰ আৰু ক্ষেত্ৰসমূহৰ বিভিন্ন বিষয়সমূহৰ মাজতো এক কাৰ্যকৰী সম্পৰ্ক আৰু পাৰ্থক্য থাকে। আহকচোন আমি আলোচনা কৰোঁ। এইসমূহ আলোচনা কৰাৰ আগে আগে আমি চাব লাগিব সমাজ বিজ্ঞানৰ বিষয়সমূহক কেনেধৰণেৰে শ্ৰেণীবিভাজন কৰা হৈছে। আমি ইতিমধ্যে কৈছোঁ সমাজ বিজ্ঞানৰ যি জ্ঞান, সেই জ্ঞানসমূহক ভাগ কৰিব নোৱাৰি। অৰ্থাৎ আমি কোনো ধৰণৰ জ্ঞানেই, আমি আমাৰ দৈনন্দিন জীৱনত আহৰণ কৰা জ্ঞানসমূহক আমি কেতিয়াও ভাগ ভাগ কৰিব নোৱাৰোঁ, মাথো আমি ইয়াক শ্ৰেণীবিভাজন কৰিব পাৰোঁ। এতিয়া আমি সমাজ বিজ্ঞানৰ পৰা যি আমি জ্ঞান আহৰণ কৰোঁ, সেইসমূহক আমি কেনেধৰণেৰে বিভাজন কৰিব পাৰোঁ চাওঁচোন আহক। আমি আকৌ এই সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহৰ শ্ৰেণীবিভাজন নিম্ন ধৰণেৰে কৰিব পাৰোঁ। প্ৰথমে আমি কৰিব পাৰোঁ বিশুদ্ধ সমাজ বিজ্ঞান, অৰ্ধ সমাজ বিজ্ঞান। তৃতীয়তে আমি কৰিব পাৰোঁ সমাজ নিহিতাৰ্থ বিজ্ঞান। আমি প্ৰথমেই
আলোচনা কৰোঁ বিশুদ্ধ সমাজ বিজ্ঞান। বিশুদ্ধ সমাজ বিজ্ঞানৰ অন্তৰ্গত কোনকেইটি বিষয় আমাৰ বিদ্যালয় শিক্ষাত বা কাৰ্যক্ৰমণিকাত দিয়া হয়? বিশুদ্ধ সমাজ বিজ্ঞান ইয়াৰ অন্তৰ্গত বিষয়সমূহ হৈছে ৰাজনীতি বিজ্ঞান, অৰ্থনীতি বিজ্ঞান, ইতিহাস, আইন, সমাজতত্ত্ব, প্ৰশাসনিক প্ৰক্ৰিয়া, মানৱ অধিকাৰ, মানৱ জাতি বিজ্ঞান ইত্যাদি ইত্যাদি। দ্বিতীয়তে হ'ল অৰ্ধসমাজ বিজ্ঞান। অৰ্ধসমাজ বিজ্ঞানৰ অন্তৰ্গত যিকেইটি বিষয় সেই বিষয়কেইটি হৈছে মনোবিজ্ঞান, দৰ্শন, শিক্ষা, আচাৰ বিচাৰ ইত্যাদি ইত্যাদি। তৃতীয়তে হৈছে সমাজ নিহিতাৰ্থ বিজ্ঞান, ভূগোল, জৈৱ বিজ্ঞান, ঔষধি বিজ্ঞান, ভাষা বিজ্ঞান আৰু পুথিভঁৰাল বিজ্ঞান। ইয়াৰ উপৰিও সমাজ নিহিতাৰ্থ বিজ্ঞান বিভিন্ন ধৰণৰ হ'ব পাৰে। এতিয়া আমি এই যি সমাজ বিজ্ঞানৰ বিষয়সমূহৰ শ্ৰেণীবিভাজন কৰিলোঁ, আমি এইসমূহক অকণমান বিস্তৃতভাৱে ব্যাখ্যা কৰিবলৈ চেষ্টা কৰোঁ। সমাজ বিজ্ঞানৰ বিষয়সমূহৰ শ্ৰেণীবিভাজন কৰোঁতেই আমি পাইছিলোঁ বিশুদ্ধ শ্ৰেণীবিভাজন কোনখিনি হয় আৰু ইয়াৰ সম্বন্ধসমূহ কেনেধৰণেৰে থাকে। ৰাজনীতি বিজ্ঞান, ৰাজনীতি বিজ্ঞানক বিশুদ্ধ সমাজ বিজ্ঞান বুলি এইবাবেই কোৱা হৈছে, যেতিয়া আমি ৰাজনীতিক ক্ষেত্ৰখনলৈ যাওঁ, ৰাজনীতিক ক্ষেত্ৰক আমি বিভিন্ন ৰাজনীতি দলৰ পৰা আৰম্ভ কৰি কেনেধৰণেৰে তেওঁলোকৰ জন্মগ্ৰহণ হয়, কেনেধৰণেৰে আমাৰ সাংবিধানিক প্ৰক্ৰিয়াসমূহ চলে, আমাৰ যিসমূহ সংবিধানৰ নিয়মাৱলী আছে সেইসমূহ কেনেধৰণে স্থাপন কৰা হৈছে, সেইসমূহ কেনেকৈ অধ্যয়ন কৰা হয়, কেনেধৰণে আমাৰ ব্যক্তিগত জীৱনত সেইখিনিক আমি আলোচনা কৰোঁ, এইসমূহখিনি বিষয় ৰাজনীতি বিজ্ঞানৰ অন্তৰ্গত। ৰাজনীতি বিজ্ঞানত আহে চৰকাৰ এখন কেনেকৈ গঠন হয়, চৰকাৰখনকনো কি বুলি কোৱা হয়, বিভিন্ন দেশসমূহৰ চৰকাৰৰ যি নীতি নিয়মসমূহ কেনেধৰণৰ হয়, পৰিচালনা কেনেধৰণেৰে হয়, এখন দেশত আমাৰ যাক ইলেকশ্যন বুলি কওঁ সেই প্ৰক্ৰিয়া কেনেধৰণেৰে হয়, এইসমূহ বিষয় সমাজ বিজ্ঞানৰ অন্তৰ্গত ৰাজনীতি বিজ্ঞান বিষয়টিৰ অন্তৰ্ভুক্ত। আমি যদি যাওঁ অৰ্থনীতি বিজ্ঞান ক্ষেত্ৰলৈ, আমি তাতো দেখা পাম আমাৰ সমাজখন অৰ্থনীতিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত। অৰ্থনীতি বিজ্ঞানৰ ক্ষেত্ৰখনত আমি সেইখিনি বিষয়ক অন্তৰ্ভুক্ত কৰোঁ, এখন সমাজ চলিবলৈ, সমাজখনক জীয়াই ৰাখিবলৈ আমাৰ যি অৰ্থব্যৱস্থাৰ প্ৰয়োজন, সমাজখন সুচাৰুৰূপে চলিবলৈ এক সুদৃঢ় সুপৰিচালিত অৰ্থব্যৱস্থাৰ প্ৰয়োজন, যাক আমি টকা বা নোটেৰে সৈতে পৰিচালিত কৰিছোঁ বা প্ৰচলন কৰিছোঁ। এই সমগ্ৰ বিষয়টি আহে অৰ্থনীতি বিজ্ঞানৰ অন্তৰ্গত। এখন দেশ কিমান ধনী হ'ব পাৰিছে, অৰ্থনৈতিকভাৱে সবল হ'ব পাৰিছে বা কিমান দূৰ আগবাঢ়ি যাব লাগিব, এখন গাঁও, এখন ৰাজ্য কিমান আগবাঢ়ি যাব, কিমান পিছপৰি থাকিব, এই গোটেইখিনি বিষয়ে নিৰ্ভৰ কৰে এখন দেশৰ অৰ্থনীতি বিজ্ঞানৰ অধ্যয়নৰ ওপৰত। সেই অৰ্থনীতি বিজ্ঞানৰ অধ্যয়ন গোটেই বিষয়টি সাঙুৰ খাই পৰে সমাজ বিজ্ঞানৰ ভিতৰত। আমি চাওঁ ইতিহাস, ইতিহাসো সমাজ বিজ্ঞানৰ অন্তৰ্ভুক্ত। সমাজখন যেতিয়াৰ পৰা জন্ম হৈছে তেতিয়াৰ পৰাই আমি ইতিহাসখন জন্ম হোৱা বুলি ক'ব পাৰোঁ। তথাপিতো আমি ইতিহাস তেতিয়াৰ পৰা প্ৰচলন হোৱা বুলি কওঁ যেতিয়াৰ পৰা মানুহে কিবা এটা বিষয় কাগজত লিখিত আকাৰেৰে লিখিব পাৰিছে। ইতিহাস বুলি ক'লে আমি চন, ডেট, যাক আমি তাৰিখ বুলি কওঁ, এইসমূহৰ ভিতৰলৈ সোমাই পৰে, অৰ্থাৎ কাল বিভাজনৰ সময়লৈ আহি পৰে। কেনেধৰণে বিভিন্ন সময়সমূহৰ কাল বিভাজন কৰা হয়, কোনজন ৰজা কেতিয়া ৰাজত্ব কৰিছিল, কোনগৰাকী ৰাণীয়ে কেতিয়া ৰাজত্ব কৰিছিল ইত্যাদি বিষয়সমূহ আমাৰ ইতিহাসত আহে। এখন দেশৰ পূৰ্বাৱস্থা কেনে আছিল, বৰ্তমান কেনে আৰু ভৱিষ্যতে কেনে হ'বগৈ পাৰে, এই আটাইখিনি বিষয় ইতিহাস বিজ্ঞানে অধ্যয়ন কৰে। এইবাৰ আমি আহোঁ আইনলৈ। আইনো এক সমাজ বিজ্ঞানৰ বিশুদ্ধ বিষয়, অৰ্থাৎ এখন সমাজ সুপৰিচালিতভাৱে আগবাঢ়ি যাবলৈ, সুপৰিচালিতভাৱে চলিবলৈ প্ৰয়োজন আইনৰ। আইন অবিহনে এখন সমাজ কেতিয়াও আগবাঢ়ি যাব নোৱাৰে। এখন সমাজ সুন্দৰভাৱে চলিবলৈ আইনৰ দ্বাৰা পৰিচালিত হোৱাটো খুবেই প্ৰয়োজন।
ভাৰতবৰ্ষৰ দৰে দেশত আমাৰ সৰ্বোচ্চ ন্যায়ালয়কে ধৰি তেনেধৰণে বিভিন্ন ষ্টেজত বিভিন্ন ধৰণৰ আমাৰ আইন ব্যৱস্থা আছে আৰু এই আটাইখিনি আইন ব্যৱস্থা সাঙুৰ খাই পৰে আমাৰ সংবিধানখনৰ ওপৰত আমি আগবাঢ়ি যাওঁ সমাজতত্ত্ব সমাজতত্ত্ব বুলি ক'লে সমাজখন কেনেকৈ জন্ম হৈছে সমাজখন ক'ৰ পৰা আহিছে সমাজখন কেনেকৈ চলিছে কেনেকৈ পৰিচালিত হৈছে সমাজ কেতিয়াৰ পৰা আৰম্ভ হৈছিলে ইত্যাদি বিষয়সমূহ সমাজতত্ত্ব এই বিশেষ বিশুদ্ধ বিষয়টিৰ ওপৰতেই চৰ্চা কৰা হয় আমি যদি চাওঁ প্ৰশাসনিক প্ৰক্ৰিয়া এখন দেশ সুপৰিচালিতভাৱে চলিবলৈ প্ৰশাসনিক দিশসমূহ অতি সুন্দৰভাৱে চাব লাগে সেই প্ৰশাসনিক দিশসমূহৰ ওপৰতো অধ্যয়ন কৰা হয় আৰু সমাজ বিজ্ঞানৰ এক বিশুদ্ধ বিষয় হৈছে প্ৰশাসনিক প্ৰক্ৰিয়া বৰ্তমান সময়ৰ প্ৰতি লক্ষ্য ৰাখি মানৱ অধিকাৰ যি বিষয় আমাক সংবিধানে এই বিষয়টিৰ ওপৰতো অধ্যয়ন কৰিবলৈ সুবিধা প্ৰদান কৰিছে আমাৰ বিদ্যালয়ৰ পৰা আৰম্ভ কৰি মহাবিদ্যালয় বিশ্ববিদ্যালয় পৰ্যায়লৈকে এই মানৱ অধিকাৰ বিষয়টিৰ ওপৰত বিভিন্ন ধৰণে চৰ্চা অব্যাহত আছে আৰু ভৱিষ্যতেও ইয়াৰ ওপৰত খুব সুন্দৰ প্ৰচেষ্টা থাকিব বুলি আমি আশা কৰিব পাৰোঁ মানৱ জাতি অধ্যয়নো এক বিশেষ বিষয় যি সমাজ বিজ্ঞানৰ অন্তৰ্গত মানৱ জাতি কেতিয়াৰ পৰা আৰম্ভ হ'ল কেনেধৰণে ক্ৰমবিকাশ কৰি আজি এই পৰিস্থিতি পাইছেহি আৰু আমি আজিৰ পৰা 200 বছৰ বা 1000 বছৰৰ পাছত কি হ'ব পাৰে তাৰো এক অধ্যয়ন আমি সমাজ বিজ্ঞানৰ এই বিশেষ বিষয়টি মানৱ জাতি বিজ্ঞান অধ্যয়নৰ দ্বাৰা লাভ কৰিব পাৰোঁ আমি বিশুদ্ধ সমাজ বিজ্ঞানৰ এক থূলমূল ধাৰণা পালোঁ এইবাৰ আমি চাওঁ অৰ্ধ সমাজ বিজ্ঞানলৈ অৰ্ধ সমাজ বিজ্ঞান কি অৰ্ধ সমাজ বিজ্ঞান বুলি আমি এইকাৰণেই কৈছোঁ অৰ্থাৎ অৰ্ধ সমাজ বিজ্ঞানৰ যিকেইটি বিষয় সেইকেইটি সমাজৰ লগত জড়িত হৈ আছে সেইকেইটি হৈছে মনোবিজ্ঞান ছাত্ৰ ছাত্ৰীক জনাৰ বাবে এজন শিক্ষকৰ আটাইতকৈ প্ৰয়োজনীয় যি অধ্যয়ন সেই অধ্যয়নৰ বিষয়টি হৈছে মনোবিজ্ঞান আমি কণ কণ ছাত্ৰ ছাত্ৰীসকলক বুজিবলৈ তেওঁলোকৰ মনৰ ভাৱ বুজিবলৈ আটাইতকৈ প্ৰয়োজনীয় যি আমাৰ সামগ্ৰী যি সামগ্ৰী প্ৰয়োজন হয় যি জ্ঞানৰ প্ৰয়োজন হয় সেই জ্ঞানসমূহ আমাক প্ৰদান কৰে মনোবিজ্ঞানে সেইবাবেই মনোবিজ্ঞানক এক সমাজ বিজ্ঞানৰ বিষয় হিচাপে লোৱা হৈছে আৰু ইয়াক বৈজ্ঞানিক দৃষ্টিভংগী এই সমাজ মনোবিজ্ঞানৰ অধ্যয়নত বৈজ্ঞানিক দৃষ্টিভংগী খুব বেছি হোৱাৰ বাবে ইয়াক আমি অৰ্ধ সমাজ বিজ্ঞান বুলি কৈছোঁ ইয়াৰ পাছতে আহে দৰ্শন দৰ্শন অবিহনে আমি যেন সমাজখনক আগুৱাই নিব নোৱাৰোঁ সমাজখনক আগুৱাই নিবলৈ আমি কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ মহাত্মা গান্ধী এৰিষ্টটল প্লেটো মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আদি বিশেষ ব্যক্তিসকলৰ যি দৰ্শন সেই দৰ্শনৰ দ্বাৰা পৰিচালিত হ'ব লাগিব তেওঁলোকে যি সমাজখনৰ বিষয়ে কৈ গ'ল আমি কি কৰিব লাগে কি কৰিব নালাগে সেই আটাইখিনি ব্যক্তিৰ যি জ্ঞান আহৰণ সেই জ্ঞান আহৰণ আমি কৰিব পাৰোঁ সেই জ্ঞান আহৰণৰ যি লিখিত ৰূপ তাক আমি আহৰণ কৰিব পাৰোঁ অৰ্ধ সমাজ বিজ্ঞানৰ দৰ্শন নামৰ বিষয়টিৰ দ্বাৰা ইয়াৰ পাছতেই আমি আহোঁ শিক্ষা আমাৰ জীৱনৰ প্ৰতিটো খোজতেই শিক্ষা প্ৰয়োজনীয় শিক্ষা কি তাক জনাটো খুবেই প্ৰয়োজনীয় শিক্ষা হৈছে আমাৰ জন্মৰ পৰা মৃত্যুলৈকে পৰিচালিত হোৱা বা আমি গ্ৰহণ কৰা এক প্ৰক্ৰিয়া শিক্ষাৰ কেতিয়াও শেষ নাই ইয়াৰ কেতিয়াও আদি নাই কেতিয়াও অন্ত নাই আমি শিক্ষা সদায় গ্ৰহণ কৰি আহিছোঁ আৰু শিক্ষাৰ দ্বাৰাই আমি আমাৰ জীৱনটো পৰিচালিত কৰি তুলিছোঁ ইয়াৰ পাছতে আহে আচাৰ বিচাৰ বৰ্তমান সময়ত বৰ্তমান যি আমাৰ বৈজ্ঞানিক দৃষ্টিভংগী যুগ বুলি কোৱা হয় কম্পিউটাৰৰ যুগ বুলি কোৱা হয় এই সময়ত আমাৰ ব্যক্তিসকলৰ যি স্বাভাৱিক জীৱন যাত্ৰা ইয়াৰ যি স্পীড বুলি আমি কওঁ খুবেই বেছি হৈ পৰিছে যাৰ বাবে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত দেখা পাওঁ যি আচাৰ ব্যৱহাৰ যি আচাৰ বিচাৰ ইয়াৰ আমি এথিক্স বুলি কওঁ ইয়াৰ যি মাত্ৰা থাকিব লাগিছিলে সেয়া কমি গৈছে সৰুৱে ডাঙৰক সন্মান কৰা শিক্ষাৰ্থীয়ে শিক্ষকক সন্মান জনোৱা ইত্যাদি যি ব্যৱহাৰ সেই ব্যৱহাৰসমূহ আগতে যিমান উন্নতমানৰ আছিল সেয়া লাহে লাহে আমি কমি আহিবলৈ দেখা পাইছোঁ যাৰ বাবে সমাজ বিজ্ঞানৰ অন্তৰ্গত এই আচাৰ বিচাৰ নামৰ বিষয়টিক আমি এক অৰ্ধ সমাজ বিজ্ঞানৰ বিষয় হিচাপে অন্তৰ্গত কৰি লৈছোঁ এইবাৰ আমি আহোঁ সমাজ নিহিতাৰ্থ বিজ্ঞান সমাজ নিহিতাৰ্থ বিজ্ঞান বুলি আমি এইকাৰণেই কৈছোঁ এই বিজ্ঞানৰ বিশেষ বিষয়কেইটি
ইয়ে আমাৰ সমাজখনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত যদিও ই আমাৰ সমাজ বিজ্ঞানৰ বিশুদ্ধ বিষয় নহয় কিন্তু সমাজৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হোৱাৰ বাবে ইয়াক সমাজ নিহিতার্থ বিজ্ঞান বুলি আমি কৈছো সমাজ নিহিতার্থ বিজ্ঞানৰ ভিতৰৰ যিসমূহ বিষয় সেইকেইটি হৈছে ভূগোল জৈৱ বিজ্ঞান ঔষধি বিজ্ঞান ভাষা বিজ্ঞান পুথিভঁৰাল বিজ্ঞান ইত্যাদি ভূগোলত আমি এখন দেশৰ বা পৃথিৱীৰ যি মেপৰ পৰা আৰম্ভ কৰি যিসমূহ ৰেখা আমি কাল্পনিকভাৱে অংকন কৰি লৈছোঁ যি আমাৰ দুই মেৰুৰ কথা উল্লেখ কৰিছোঁ এই আটাইখিনি কথা দাগীমাংস হওক অক্ষাংশ হওক এই আটাইখিনি কথা আমি ভূগোলত অধ্যয়ন কৰিব পাৰোঁ ভূগোলত আমি অধ্যয়ন কৰিব পাৰোঁ পৃথিৱীৰ মাটিকালি কিমান পৃথিৱীৰ গভীৰতা কিমান বা পৃথিৱীৰ আমাৰ যি ভূগৰ্ভ ইয়াৰ স্তৰসমূহ কি কি ইত্যাদি ইত্যাদি এইসমূহ বিষয়ক আমি অধ্যয়ন কৰোঁ আমাৰ সমাজ বিজ্ঞানৰ সমাজ নিহিতার্থ বিজ্ঞানৰ বিষয়টি হিচাপে এইবাৰ আমি আহোঁ জৈৱ বিজ্ঞান জৈৱ বিজ্ঞানত আমি বৃহৎ আকাৰৰ পৰা যি সৰু আকৃতিৰ জীৱ জন্তু এই সকলো বিষয়ৰ ওপৰত আমি অধ্যয়ন কৰোঁ ঔষধি বিজ্ঞান আমি জানো যে ঔষধি বিজ্ঞানৰ যি পৰম্পৰা এই পৰম্পৰাৰ ক্ৰমবিকাশৰ লগে লগে আমাৰ যেন জীৱন দুখোজ আগুৱাই গৈছে আমাৰ জীৱন প্ৰণালী উন্নতমানৰ হৈছে আৰু এই গোটেই জীৱন প্ৰণালী উন্নতমানৰ কৰাৰ ক্ষেত্ৰত যি বিজ্ঞানে আটাইতকৈ বেছিকৈ আমাক সহায় কৰিছে সেয়াই হৈছে ঔষধি বিজ্ঞানৰ অধ্যয়ন ইয়াৰ পাছতে আহিলে ভাষা বিজ্ঞানৰ অধ্যয়নো খুবেই প্ৰয়োজন কোনো এটি ভাষাৰ জন্ম কেনেকৈ হৈছে সেই ভাষাটোই কোনকেইটা স্তৰৰ মাজেৰে আহি আজিৰ এই অৱস্থা পাইছেহি বা এই ভাষাৰ ভৱিষ্যত কি এই আটাইখিনি বিষয় অধ্যয়ন কৰা হয় ভাষা বিজ্ঞানৰ অন্তৰ্গত এই বিশেষ বিষয়টিৰ ওপৰত আমি আহোঁ পুথিভঁৰাল বিজ্ঞান আমাৰ গোটেই পৃথিৱীখনকেই আমি এক পুথিভঁৰাল বুলি ক'ব পাৰোঁ গছ গছনি নদ নদীসমূহকে এখন পুথি বুলি ক'ব পাৰোঁ কিন্তু এইসমূহ বিষয়ৰ ওপৰত যি অধ্যয়ন কৰা হয় এই অধ্যয়ন সোমাই থাকে আমাৰ পুথিভঁৰালৰ ভিতৰত যেতিয়া আমি কোনো এটি পুথিভঁৰালত প্ৰৱেশ কৰোঁ সেই পুথিভঁৰালৰ পৰা বিভিন্ন কিতাপসমূহৰ জ্ঞান আহৰণ কৰিব পাৰোঁ সেই জ্ঞানৰ দ্বাৰা আমি নিজকে সুপৰিচালিত হিচাপে পৰিচালন কৰিব পাৰোঁ এতিয়া কথা হ'ল পুথিভঁৰাল বিজ্ঞানৰ যি অধ্যয়ন কিয় প্ৰয়োজন কিয়নো আমি পুথিভঁৰাল বিজ্ঞানৰ অধ্যয়ন কৰিব লাগে আচলতে আমি যেতিয়া এক বৃহৎ পুথিভঁৰালত প্ৰৱেশ কৰোঁ তাত আমি বিভিন্ন ধৰণৰ বিষয়ৰ কিতাপসমূহ দেখিবলৈ পাওঁ বিভিন্ন ভাষাৰ কিতাপসমূহ দেখিবলৈ পাওঁ সুন্দৰভাৱে তাত ৰখা হয় কেনেধৰণে সেই কিতাপসমূহ ল'ব পাৰি পঢ়িব পাৰি আটাইখিনি কথা অধ্যয়ন কৰা হয় পুথিভঁৰাল বিজ্ঞানৰ ওপৰত ইতিমধ্যে আহি আমি আমাৰ আজিৰ যি অধ্যয়ন ক্ষেত্ৰ আছিলে খণ্ড এক পাঠ একৰ 1.5 যি সমাজ বিজ্ঞানৰ অৱয়ব আছিলে ইয়াৰ অন্তৰ্গত যি আমি অধ্যয়ন ক্ষেত্ৰ বা অধ্যয়ন ক্ষেত্ৰৰ বিষয়সমূহৰ ওপৰত আলোচনা কৰিলোঁ তথা শাখা অধ্যয়ন ক্ষেত্ৰৰ প্ৰকৃতিসমূহৰ ওপৰত অধ্যয়ন কৰিলোঁ লগতে আমি আজি আলোচনা কৰিলোঁ সমাজ বিজ্ঞানৰ বিষয়সমূহৰ শ্ৰেণী বিভাজন কেনেকৈ কৰা হয় ইত্যাদি ইত্যাদি আশা কৰিলোঁ আপোনালোকে আজি এই আলোচনাৰ পৰা যথেষ্ট লাভান্বিত হ'ব আগলৈ লগ পাম বুলি আশা কৰিলোঁ মই দীপক শইকীয়াই লাৰ্ণিং লিংকছ ফাউণ্ডেশ্যন তৰফৰ পৰা আপোনালোকক ধন্যবাদ জনালোঁ আৰু আগলৈ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ নমস্কাৰ